क्या आप सकला के बारे में सुना है शिवसगर किमान की आसे एक्सप्लोर करिबले बट आज मैं अपना लोग लय जाम सकला बिल जिखन बिल आगे मासर कारण बहुत फेमस आसिल इयार व्यू इयार मास ओ माय गॉड इट्स नाइस मैं शिवसगर एक्सप्लोर करिसु होय बट मोर घर सरे थका सकला बिल एक्सप्लोर करा नाय एसे केसे चलेगा ब्रो मोर यालय हा एको प्लान नासिल जस्ट मन गोल एंड लेट्स गो गाइस वेलकम टू माय चैनल गाइस এফালে মানে সুধি সুধি আহিছোঁ হা ৰাস্তা কোনফালে ৰাস্তা এফালে বুলি কৈছে বাট আই এম নট চিয়'ৰ এফালে মই ওলাবগৈ পাৰিম আজি মানে গাইজ বেক এফালে যাওঁ বুলি ভাবিলোঁ গুচি আহিলোঁ মানে ভাবিবলৈ একদম টাইমে নাই ভাবিবলৈ টাইমে নাই এতিয়া পানীত আহি আছোঁ খোজকাঢ়ি খোজকাঢ়ি ধানো নাই ধানৰ মাজে মাজে আহি আছোঁ বে মই এতিয়া এফালে চাবলৈ মন গ'ল এফালে কি আছে এফালে আহি পোৱা নাই চকলা বিলৰ ওচৰত মানে চকলা বিলৰ ইটো চাইডে কি আছে সেইটো চাওঁ বুলি অ' ফাক আমি সেইদিনা আহোঁতে পানী ইমান নাছিলে কিন্তু এইকেইদিন বৰষুণ দিয়াৰ পৰা পানী হৈ গ'ল চবফালে আৰু চবফালে গ্ৰীণ গ্ৰীণ হৈ আছে ৰ'দ দিছে মই তুমি কেনেকৈ পিন্ধি আছো বাই অ'কে ব্লগ কৰা ইমান সহজ নহয় গাইজ এতিয়া মই বোকাই বোকাই আহি আছোঁ আমাৰ পথাৰত মই ভালে যোৱাই নাছিলোঁ মই কিন্তু ব্লগ কৰা ব্লগৰ কাৰণে চব কৰিব পাৰি চব কৈছে এটা প্লেন ফেইল গাইজ মই এইটো আগতে ভাবিছিলোঁ এফালেদি গৈ সেইফালে কেতিয়াও নোলাওঁগৈ মানে গৈছিলোঁ কিন্তু তাত বহুত ধান ধান নে ঘাঁহ ক'ব নোৱাৰোঁ কাৰণে বহুত আৰু পানীও আছে সেইফালে এইটো চাইডে গৈ চাওঁ এইটো চাইডে পাৱাৰ লাইনৰো যাব শ্বৰ্ট ফিল্মৰ শ্বুটিং কৰিবলৈ যে গৈছিলোঁ সেইফালে যাম এতিয়া যদি এইটো ভিডিঅ' চোৱা নাই লিংক ডেছক্ৰিপশ্যনত আছে চাই লওক কি কৰি আছে চাই লওক আৰু এইফালে আহিছোঁ যেতিয়া চাইহে যাম হাই বাদি ইয়াৰ পৰা কি মাষ্ট ভিউ লাগিছে এইটো মই ভিডিঅ' কৰি আছোঁ এইটো ইউটিউবত যাব আমাৰ গাঁৱৰ মানুহ আই থিংক মোৰ হিচাপত নিচা এডোখৰ জেগাত কিমান শান্তি এটা মাত নাই এডোখৰ জেগালৈ আহি মোৰ সেইকাৰণে ভাল লাগে ইয়াত ফিল পায় কি ফিল এটা শব্দ নাই আৰু এইটো চাওক কি গেছ কৰক এইডোখৰ জেগা আপোনালোকে চিনি পাইছে এইডোখৰত আমি যিটো শ্বৰ্ট ফিল্ম শ্বুটিং কৰিছিলোঁ আৰু তাৰ কিনাৰতে ইয়ে হে সকলা বিল আপকে সামনে আৰু আজি ৱেলকাম ফ্ৰম সকলা ক্যা ভিউ হে ইয়াত থকা যেতিয়া মই আছোঁ সকলাত বহুত দিনৰ পৰা ব্লগ অহা নাই তাৰবাবে আই এম ভেৰি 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 চৰি আই থিংক ওৱান উইকমান ব্লগ অহা নাই কাৰণ ৰাতিপুৱা ৰ'দ দিয়ে হা তাৰপাছত আহে বৰষুণ ত' সেইকাৰণে ক'লো ওলাই যোৱা নাই আজি বহুত হিম্মত লগা কাৰ মই এইফালে ওলাই আহিছোঁ আজি আৰু এইফালে চাওক আকাশখন বৰষুণ দিওঁ দিওঁ অৱস্থা কৰি আছে বাট দিয়া নাই এতিয়ালৈকে এখন মেইন চকলা নহয় আগৰ ভিতৰত আপোনালোকে জানিছেই মেইন চকলাখন গাইছ এই মোৰ যাবলৈ মন আছিলে তাত কিন্তু পানী ইমান বেছি এইফালে চব পানী অ' মাই গড বতাহ বৰষুণ নহ'লে হয় সেইটোৱেই আজি ছানছেট হ'ব বুলি ভাবিছিলোঁ গাইজ কিন্তু বতৰ এইটো কৰিলে ফিল হে ফিল আৰু আপুনি য'তেই নাযাওক কিয় ফিল লৈহে আহিব ফিল আৰু এই চকলাৰ এটা হিষ্ট্ৰীও আছে হিষ্ট্ৰী মানে ইয়াত মানে বহুত আগৰ পৰাই মাছ মাছৰ কাৰণে পপুলাৰ আৰু মই ইমানখিনি শিৱসাগৰ এক্সপ্ল'ৰ কৰি আছোঁ হয় কিন্তু মোৰ ঘৰত ঘৰৰ কিনাৰতে এখন বিল আছে ইমান ধুনীয়া বিল খৰালি ধৰালে আৰু ভাল লাগিলে খৰালিৰ দাম ওচৰ পালোগৈহেঁতেন বাট এতিয়া বাৰিষা সেইখন দিছা মোক গাইজ মোৰ কেমেৰা কোৱালিটি ইমানো ভাল নহয় যে একদম স্পষ্টকৈ দেখিছে চ' আৰু ওচৰতে দুটা ঘৰ আছে এইকেইটা এইফালে চাই থাকিবলৈ মন যোৱা এটা ভিউ আৰু আগতে এইফালে বহুত দূৰৰ দূৰৰ পৰা মানুহ আহে ইয়াত মাছ মাৰিবলৈ এতিয়াও আহে বাট আগৰ নিচিনা ইমান নাহে এতিয়া মাছবোৰ চব নাইকিয়া হৈ গ'ল আগতে কিমান মাছ আছিলে কিমান ভিন ভিন মাছ আৰু হিষ্ট্ৰীৰ কথা ওলাইছে যেতিয়া আমাৰ গাঁওখনৰো এটা হিষ্ট্ৰী আছে আপোনালোকে জানে নাই আমাৰ গাঁওখনৰ এটা হিষ্ট্ৰী আমাৰ গাঁওখনৰ নামটো প্ৰাণ বেচা নহয় একচুৱেলি প্ৰাণ বচা আছিলে প্ৰাণ বচা আৰু মানুহে কৈ কৈ প্ৰাণ বেচা কৰি পেলালে মই ঘৰৰ পৰা যিটো ভাবি আহিছিলোঁ যে তাত গৈ পানি মই ভিডিঅ'ত এইকেইটা কথা ক'ম কিন্তু ইয়াত এইটো ভিউ পাই ইয়াত ইমান ধুনীয়া বতাহ মাৰি আছে এইটো ভিউ পাই মই
সব পাহৰি গলো সব এভৰিথিং আকৌ মনত পেলাব লাগিব লগাৰ লাইফ অকে গাইজ মই কি কৈ আছিলোঁ আচ্ছা প্ৰাণ বেচা মানে যেতিয়া মান যেতিয়া আহিছিলে মানসকল যেতিয়া আহিছিলে ইয়াত গোটেইখন প্ৰাণ এই গোটেই এৰিয়াটো প্ৰাণ বেচা হয় প্ৰাণ বচা চৰি গোটেই এৰিয়াটোৱে প্ৰাণ বেচা হয় কালি ইয়াত যেতিয়া মানসকল আহিছিলে তেতিয়া মানে মানুহখিনি ইয়াত গোটেই হাবি জংঘল আছিলে ইয়াত মানে লুকাই প্ৰাণ বচাইছিলে সেইকাৰণে এই জেগাডোখৰ নাম প্ৰাণ বচা হৈ গ'ল আৰু সেইফালে লৰাপোটা বুলি এডোখৰ জেগা আছে তাত মানে সৰু সৰু ল'ৰাবোৰ জীয়াই জীয়াই পুতি থৈছিলে জীয়াই সেইকাৰণে সেইডোখৰ জেগাৰ নাম লৰাপোটা আমাৰ ঘৰৰ পৰা এই জেগাডোখৰ দেখি থাকি কিন্তু এই জেগাডোখৰ পিছত কি আছে মোৰ সেইটো চাবলৈ আজি আহিছিলোঁ কিয়া বল ৰ পাব্লিক ৰ'দো দিছে বৰষুণো দিছে কৰাহিয়ালৰ বিয়া পাতিছে নে কি সৰুতে কি কি কৈছিলে আমাৰ এনেকুৱা লাগিছে যেন ছানছেটো দেখিব পাম নেকি মোৰ এনেকুৱা লাগিছে বাকী চব ভগৱানৰ ওপৰত আৰু মই ভাবিছোঁ শিৱসাগৰ এক্সপ্ল'ৰ কৰিছোঁ যেতিয়া ঘৰৰ কিনাৰতে থকা বস্তুটো এড কৰাটো ভাল মোৰ মতে আগতে ইয়াত বহুত হাঁহ দেখিবলৈ পোৱা যায় হাঁহ নে পৰিভ্ৰমী চৰাই আই ডণ্ট ন' মানে বহুত চৰাই দেখিবলৈ পোৱা যায় কিন্তু আজিকালি সেই চৰাইও নাইকিয়া হৈছে নাজানো কিয় নাইকিয়া হৈছে কেলৈ নাইকিয়া হৈছে বাকী চব একদম বাঢ়ি আহে আৰু ইয়াৰ ফিল মই কিন্তু 100% লৈছোঁ কিন্তু আপোনালোকে দিব পাৰিছোঁ নে নোৱাৰিছোঁ আই ডণ্ট ন' অ'কে গাইজ এতিয়া যাওঁ ঘৰ আৰু বাটত অলপ শ্বুট কৰিবলৈ আছে আৰু বেলেগ আজি একো প্লেন নাই দিছ ইজ মাই চেল্ফি ষ্টিক আজি এটা শ্বট শিকিলোঁ নিউ শ্বট এইলৰ লগত এইমাত্ৰ এইফালে 3টামান কেৰকেটুৱা নে নেউল আই ডণ্ট ন' বাট এইফালে পাৰ হৈ গৈছে কিন্তু আপোনালোকে জানেই যেতিয়াই ভাল কিবা কণ্টেণ্ট ওলায় মোৰ কেমেৰা সদায় অফ থাকে ইহি হত আহে মেৰে চাট বেষ্ট ফানী মমেণ্ট হৈ আছে এইফালে পৰা সাঁতুৰি আছে ইয়াতে যিহেতু ফটোৰ পজ ফেচবুকত লিংক দিবি নেকি মোক ইউটিউবত দিবলে এজনী ফটো চাই ফেচবুকত ফল' কৰিব পাৰে কি মানে চেক্সি ফটো নৰ্মেল ফটো নহয় দিছ ইজ কল চেক্সি ফটো বাকী আজিৰ ভিডিঅ' ইয়াতে সমাপ্ত হৈছে যদি ইয়ালৈকে ভিডিঅ'টো চাই আছে মোক মানিছে বুলি ভাবিছিলোঁ যদি ইয়ালৈকে ভিডিঅ'টো চাই আছে তো প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব আপোনালোকে জানে কি কৰিব লাগে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব থেংক ইউ ছ' মাছ ফৰ ৱাচিং এণ্ড আই লাভ ইউ 3000 সকলা বিলৰ চেনেলেই আহিলে থাম্বনেইলৰ কাৰণে এইটো পজো বেয়া নহয় লেটছ গ'